সময় পুৱতি নিশা হঠাৎ ঘটি গ'ল অভাৱনীয় ঘটনাটো। সুখ দুখৰ ভাৱ বিনিময় কৰা সহকৰ্মী এজনেই মুহূৰ্ততে ৰূপ ল'লে ঘাতকৰ। ঘটনাটো ছত্তীশগড়ৰ সুকমা জিলাৰ জিলাখনৰ লিংগানপাল্লী গাঁৱত থকা চি আৰ পি এফৰ 50 বেটেলিয়নৰ শিবিৰত সোমবাৰে পুৱতি নিশা হঠাৎ হোৱা ধোৱা লাগে। ৰিতেশ ৰঞ্জন নামৰ এজন কনিষ্টেবলে AK-47 ৰাইফলেৰে গুলীয়াই আহত কৰে 7 সতীৰ্থ চি আৰ পি এফ জোৱানক। আহত আটাইকেইজন জোৱানক তৎক্ষণাত এইদৰে হেলিকপ্টাৰেৰে স্থানীয় চিকিৎসালয়লৈ লৈ যোৱা হয়। কিন্তু চিকিৎসকে মৃত ঘোষণা কৰে 4 জোৱানক। চাঞ্চল্যকৰ ঘটনাটোত প্ৰাণ হেৰুৱায় ৰাজকমল কুমাৰ যাদৱ, ৰাজীৱ মণ্ডল, ধনজী আৰু ধৰ্মেন্দ্ৰ কুমাৰ নামৰ কনিষ্টেবল কেইজনে। ইফালে শিবিৰটোৰ আন চি আৰ পি এফ জোৱানে তৎপৰতাৰে নিৰস্ত্ৰ কৰিবলৈ সক্ষম হয় ঘাতক কনিষ্টেবল ৰিতেশ ৰঞ্জনক। কি কাৰণত কি পৰিস্থিতিত জোৱানজনে এনে ভয়ংকৰ কাণ্ড সংঘটিত কৰিলে সেই সন্দৰ্ভত চলি আছে তদন্ত। একেদৰে গুলীবিদ্ধ আন 3 জোৱানক প্ৰদান কৰি থকা হৈছে চিকিৎসা। ইফালে ঘটনাক লৈ শোক প্ৰকাশ কৰিছে ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেলে। নেশ্যনেল ডেস্ক ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।